सलमान अली स्टेज हिले दिছি गाइस মানে সব এনজয় মানে এনজয় या এনজয় हे गाइस नতুন ব্লগলৈ আপোনালোকক স্বাগতম মানে আমাৰ ইয়াত আজি সলমান আলী আহিছে পাঠশালাত মানে দাদাহঁতৰ লগত যাবলৈ ওলাইছো এতিয়া বলক আৰু পলম নকৰে ভিডিওটো স্টাर्ट हेलो दोस्तों नमस्कार अस्सलाम वालेकुम मैं हूं आपका सलमान अली दोस्तों मैं रहा हूं 28 अक्टूबर 2022 को परफॉर्म करने के लिए पाठशाला उद्यान संगा गोल्डन जुबली में मैं पहले 30 अक्टूबर को आ रहा था बट कुछ टेक्निकल इशू की वजह से मैं नहीं आ पाया तो मैं 28 तारीख को आ रहा हूँ परफॉर्म करने के लिए। बहुत मज़ा आएगा आप सभी के सामने और बहुत ही कमाल के सिंगर है म्यूजिक डायरेक्टर है हमारे विजय केशव दादा जिनके साथ में परफॉर्म करने के लिए মানে ফুল ৰেডি আমাৰ পুৰা দাদাহঁতে পুৰা একদম বাইক সাইক লৈ পুৰা ফুল ৰেডি এতিয়া বলক আৰু পলম নকৰে আমি ভিডিওটো স্টাर्ट কৰো বলক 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 কেনে আজি কেনে ফালি না একদম ফালি ফালি আজি সব ৰেডি একদম ফালি ফেলাম গাইস মেইন জায়গা আহিবালো ইয়াত গাড়ীখন মানে থৈ দিলো এইটো মানে সোণালী জয়ন্তী উপলক্ষে পতা হৈছে এই ফাংচনখন আৰু মানুহ বহুত মানুহ হৈছে সাইডত মানে ফ্লেক্স লেক দিয়া আছে মানে শ্ৰদ্ধাঞ্জলি জনাইছিল নেকি ইয়াত আৰু এইফালে মানে আই লাভ উডিয়নো লেখা আছে তালৈ যাম বলক গাইস এইপিনে চাওক মঞ্চখন চাওক না কেনেকৈ বনাইছে মানে মঞ্চ মানে ফালি দিব আৰু আজি সলমান আলীৰ লগত আনশিল্পীও আছে মানে মানুহ চাওক না এতিয়া চেয়াৰ মানে বেছি ফুল হোৱা নাই এতিয়া বাজিল 9টা অলপ অলপ হলকানে আহিল গাইস মানে এইফালে উডিয়ন লেখা আছে আই লাভ উডিয়ন ধুনীয়াকৈ বনাইছে গাইস মানে এইফালে উডিয়ন লাইটেৰে বনাইছে আৰু এইফালে শ্ৰদ্ধাঞ্জলি গাইস মানে হোটেলত আহিলো মানে অলপ দেৰি হ'ব সলমান আলী উঠাতে ষ্টেজত মানে কমচে কম 11টা মানত উঠিব এতিয়া কিবা এটা খাই লওক তাৰপিছত বলক গাইস পৰঠা আহি গ'ল এতিয়া খাব লাগে মানে খোৱা বোৱা হৈ গ'ল এতিয়া বিলটো দি কিনে সলমান আলীক চাব লাগে বলক কেনেকুৱা বিল হ'ল খোৱা বোৱা হৈ গ'ল এতিয়া সলমান আলীলৈ বলক বলক খোৱাটো মেইন তাৰপিছত চোৱাটো মেইন আগে মানে ঘৰৰ পৰা একো খাই অহা নাছিলোঁ তাৰ কাৰণে বলক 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 এতিয়া গাইস আমি বহুত পিছত আছো
তাৰ কাৰণে ভালকৈ কেপচাৰ কৰিব পৰা নাই, আগত যাই কিনে আপোনাক দেখুৱাই আছোঁ। গাইস ষ্টেজ হিলে দিছি ফ্লাক্স লাইট চাওক, মানে চাওক আৰু ষ্টেজ হিলে দিছি সলমান আলীয়ে। मुझसे दूर ना रहो, बस तुम